ইংৰাজী নৱবৰ্ষৰ আনন্দ উল্লাসৰ মাজতে অসমবাসী ৰাইজ সাজু হৈছে হেঁপাহৰ ভোগালী বিহুক আদৰিবৰ বাবে। বিগত দুটা বছৰৰ কোভিডকালীন পৰিস্থিতিৰ পাছত এইবাৰ ভোগালী বিহু উলহ মালহেৰে উদযাপনৰ বাবে কঁকালত টঙালি বান্ধিছে অসমবাসী ৰাইজে। টিংখাঙতো দেখা গৈছে ভোগৰ উৎসৱ ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। ভোগালীৰ প্ৰাক্ষণত টিংখাঙৰ হলগুৰি গাঁৱত দেখিবলৈ পোৱা গৈছে এক উদুলি উদুলি পৰিৱেশ। হলগুৰি পথাৰত ৰাজহুৱাভাৱে ভোগালী বিহু উদযাপনৰ বাবে দিনে নিশাই প্ৰস্তুতিত লাগিছে স্থানীয় ৰাইজ। নৰাৰে নিৰ্মাণ কৰি উলিয়াইছে টাইটানিক আৰ্হিৰ এখন জাহাজ। বৃহৎ আকাৰৰ জাহাজখনে অঞ্চলবাসী ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। টাইটানিক আৰ্হিৰ জাহাজখন চাবলৈ ভিৰ বাঢ়িছে উৎসুক ৰাইজৰ। ইফালে খৰি ফলা ভেলাঘৰ নিৰ্মাণৰ কামত ব্যস্ত হৈ পৰিছে গাঁৱৰ পুৰুষ মহিলা ডেকা গাভৰু সকলো। ব্যস্ততাৰ মাজতে বিহু মাৰি আনন্দ উল্লাসত মতলীয়া হৈছে সকলো। আমি একচুৱেলি এখন আমি টাইটেনিক বনোৱা পৰিকল্পনা আছিলে। যিহেতু টাইটেনিক বনাবলৈ যথেষ্টখিনি খৰচৰ কথা আহি গ'ল, সেই হেতুকে আমি বনাব নোৱাৰিলোঁ। তথাপিও সেইটো আশা বান্ধ নিদি তথাপিও তাৰ আৰ্হি এখন জাহাজ বনাবলৈ আমি চেষ্টা কৰিলোঁ। তাৰ সেইখন বনাওঁতে আমাৰ মিনিমাম 8 দিন সময় লাগিছে কমপ্লিট কৰিবৰ কাৰণে। ভাল, বহুত ভাল লাগিছে। কাৰণ কেলৈ আমি দুবছৰ যিহেতু আমি উলহ মালহ ধেমালি ৰং ধেমালি কৰিব নোৱাৰিলোঁ, হয়তো বা ভোগালী বিহুটো আমি মেজি জ্বলোৱা কাৰ্যটো কৰিব নোৱাৰিলোঁ। সেই গতিকে লৈ এইবাৰ আমাক যি চৰকাৰৰ নীতি নিৰ্দেশনা মানি আমি কোভিড প্ৰতিকূলটো অকণমান শোচনীয় পৰিস্থিতি হৈছে, যিহেতু সেইটো পৰিস্থিতি হোৱা হেতুকে আমি আজি গাঁৱৰ ৰাইজ সকলো দলে বলে ওলাই আহি এই কাৰ্যটো কৰিবৰ কাৰণে আমি ওলাই আহিছোঁ। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।